অরূপ মৰাং, আজিৰ দিনটোত বিজেপিত যোগদান কৰিব কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে, কিয়নো আমি কৈছিলোঁ যে 28 ফেব্ৰুৱাৰীত যোগদান কৰিব বিজেপিত, আৰু সঁচাকৈ আজি 28 ফেব্ৰুৱাৰীতে দিল্লীত যোগদান কৰাৰ পূৰ্ণ সম্ভাৱনা আছে ৰাণা গোস্বামীয়ে। আমি জনাই আছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, মুখ্যমন্ত্ৰীৰ সৈতে আজি দিল্লীত বৈঠকত বহিব ৰাণা গোস্বামী, আজিয়ে বিজেপিত যোগদান কৰাৰ পূৰ্ণ সম্ভাৱনা আছে ৰাণা গোস্বামীৰ। মঙলবাৰে সন্ধিয়া দিল্লীত উপস্থিত হৈছিল কংগ্ৰেছৰ কাৰ্যকৰী সভাপতিগৰাকী। 25 ফেব্ৰুৱাৰীত কংগ্ৰেছৰ উজনিৰ দায়িত্বৰ পৰা অব্যাহতি বিচাৰি পত্ৰ প্ৰেৰণ কৰিছিল, লগতে মন্তব্য কৰিছিল তেখেতক লৈ দুটা দলৰ মাজত টনা আজোৰা লাগিছে বুলি। আৰু মুখ্যমন্ত্ৰীৰ সৈতে আজি বিশেষ বৈঠকত মিলিত হ'ব দিল্লীত। অমিত শ্বাহ, জে পি নাড্ডাৰ সৈতে কোনো বৈঠকত মিলিত হোৱাৰ সম্ভাৱনা নাই বা কোনো বৈঠকত বহাৰ কথা নাই। কালিৰ দিনটোলৈকে অমিত শ্বাহ, জে পি নাড্ডা আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে বৈঠকত বহাৰ কথা আছিল, কিন্তু আজিৰ দিনটোৰ খবৰ অনুসৰি ৰাণা গোস্বামীয়ে জে পি নাড্ডা বা অমিত শ্বাহৰ সৈতে কোনো বৈঠকত মিলিত নহয়। অসমৰ মুখ্যমন্ত্ৰীৰ সৈতে বৈঠকত মিলিত হোৱাৰ পাছতে বিজেপিত যোগদান কৰিব কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী। আমি জনাই আছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, কিয়নো কংগ্ৰেছে আমুৱাইছে এগৰাকী ৰাণা গোস্বামীক। দীৰ্ঘদিনৰ পৰা ধৰি তেওঁ কংগ্ৰেছৰ এগৰাকী সাধাৰণ কাৰ্যকৰ্তাৰ পৰা আৰম্ভ কৰি তেওঁ বৰ্তমান সময়ত কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি হিচাপে দায়িত্বভাৰ পালন কৰি আছিল, আৰু এইগৰাকী ৰাণা গোস্বামীয়ে আজি বিজেপিত যোগদান কৰিব আৰু দিল্লীত আজি মুখ্যমন্ত্ৰীৰ সৈতে বিশেষ বৈঠকত মিলিত হ'ব ৰাণা গোস্বামী। ইতিমধ্যে মঙলবাৰে সন্ধিয়া দিল্লীলৈ যাত্ৰা কৰিছিল কংগ্ৰেছৰ এগৰাকী নেতা, আৰু দিল্লীত আজি মুখ্যমন্ত্ৰীৰ সৈতে বৈঠকত বহি বিজেপিত যোগদান কৰিব ৰাণা গোস্বামী। আৰু কালিৰ দিনটোত মাজুলীত উপস্থিত হৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছিল যে ৰাণা গোস্বামীয়ে বিজেপিলৈ যদি আহে বা আহিব বিচাৰে তেন্তে ৰাণা গোস্বামীক আমি আদৰিবলৈ সাজু আছে বুলি তেওঁ মন্তব্য কৰিছিল, বা ৰাণা গোস্বামীক আওপকীয়াকৈ তেওঁ বিজেপিত যোগদান কৰাৰ কথা সংবাদ মাধ্যমৰ জৰিয়তে সদৰি কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে। আমি জনাই আছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, কিয়নো কংগ্ৰেছৰ এগৰাকী কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী এতিয়া বিজেপিলৈ ঢাপলি মেলিছে। ইতিমধ্যে লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এনেদৰে এগৰাকী এগৰাকীকৈ কংগ্ৰেছৰ পৰা বহুকেইগৰাকী নেতাই বিজেপিত যোগদান কৰিছিল, কিন্তু এইবাৰ শেহতীয়া পৰ্যায়ত প্ৰদেশ কংগ্ৰেছৰ মুখ্য বিৰোধী দলটোৰ কাৰ্যকৰী সভাপতিগৰাকী এইবাৰ বিজেপিত যোগদান কৰিব। আৰু কালিৰ দিনটোত মুখ্যমন্ত্ৰীগৰাকীয়ে মাজুলীত মন্তব্য কৰিছিল যে ৰাণা গোস্বামী এগৰাকী অনুভৱী ৰাজনীতিবিদ, ৰাণা গোস্বামীৰ দৰে যদি এগৰাকী ব্যক্তি বিজেপিলৈ আহিব বিচাৰে তেন্তে আমি ৰাণা গোস্বামীক সদায়ে আমাৰ দলত চামিল কৰিবলৈ আমি সাজু আছোঁ বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে আওপকীয়াকৈ মন্তব্য কৰিছিল। কিন্তু এতিয়া গুৰুত্বপূৰ্ণ কথাটো হ'ল, যোৱা 24 ফেব্ৰুৱাৰী অৰ্থাৎ শনিবাৰে ৰাণা গোস্বামীৰ ঘৰত এক বিশেষ বৈঠক অনুষ্ঠিত হৈছিল, আৰু যিখন বৈঠকত বহুকেইগৰাকী কংগ্ৰেছৰ ঘনিষ্ঠ ব্যক্তিক লৈ সেই বৈঠক অনুষ্ঠিত কৰাৰ পাছত কংগ্ৰেছৰ প্ৰতি বৃহুদগাৰ প্ৰকাশ কৰিছিল ৰাণা গোস্বামী। আৰু 25 ফেব্ৰুৱাৰী অৰ্থাৎ দেওবাৰে ৰাণা গোস্বামীয়ে উজনি অসমৰ দায়িত্বৰ পৰা অব্যাহতি বিচাৰি কংগ্ৰেছৰ এ পি চি চিৰ সভাপতি ভূপেন বৰালৈ তেওঁ পত্ৰ প্ৰেৰণ কৰিছিল। আৰু আমি সেই দিনটোতে কৈছিলোঁ যে ৰাণা গোস্বামী অৰ্থাৎ এন বি নিউজ আৰু অসম লাইভ 24ৰ দৰ্শকক কৈছিলোঁ যে 28 ফেব্ৰুৱাৰীত ৰাণা গোস্বামীয়ে যোগদান কৰিব বিজেপিত বুলি, আৰু সেই কথাকে সত্য প্ৰমাণ কৰি আজি 28 ফেব্ৰুৱাৰী অৰ্থাৎ বুধবাৰে বিজেপিত যোগদান কৰিব ৰাণা গোস্বামীয়ে, কিয়নো মঙলবাৰে ইতিমধ্যে এক বিমানৰ জৰিয়তে দিল্লীলৈ যাত্ৰা কৰিছিল ৰাণা গোস্বামীয়ে। ইতিমধ্যে দিল্লীতে বাহৰ পাতিছে এইগৰাকী কংগ্ৰেছৰ নেতাই, আৰু মুখ্যমন্ত্ৰীৰ সৈতে বিশেষ বৈঠকত মিলিত হোৱাৰ পাছতে বিজেপিত যোগদান কৰিব ৰাণা গোস্বামীয়ে। কালিৰ দিনটোত মুখ্যমন্ত্ৰীয়ে ৰাণা গোস্বামীৰ প্ৰসংগত কি কৈছিল আমি পোনে পোনে মুখ্যমন্ত্ৰীগৰাকীৰ মন্তব্যটো আকৌ এবাৰ শুনোৱাবলৈ চেষ্টা কৰিছোঁ। চাওক, ৰাণা গোস্বামী আমাৰ ৰাজ্যৰ এগৰাকী অত্যন্ত প্ৰতিভাৱান ৰাজনীতিবিদ। বিজেপিৰ জয়যাত্ৰাৰ সময়ত যোৰহাট পৌৰসভা হওক, যোৰহাট মিউনিচিপালিটি হওক, ৰাণা গোস্বামীয়ে নিজৰ শক্তি ৰাখি থৈছে। তেওঁ যদি বিজেপিত যোগদান কৰে আমিতো ভাল পাম, কিন্তু আজিৰ মুহূৰ্তলৈকে তেওঁৰ লগত আমাৰ কোনো কথা বতৰা হোৱা নাই। আৰু যদি মোৰ ওচৰত কোনোবাই বিচাৰে যে ৰাণা গোস্বামীক যোগদান কৰিলে আপুনি ভাল পাব নেকি, মইতো ভাল পাম বুলি ক'ম। মই টনা আজোৰা মই সেইবিলাকলৈকে নাযাওঁ, এনেকুৱা মানে কিছুমান শব্দ মই ব্যৱহাৰ নকৰোঁ। মোৰ কথাটো এইটোৱে হ'ল যে যদি ৰাণা গোস্বামী আহে আমি আদৰণি জনাম বা আমি ভাল পাম, কিন্তু ৰাজনীতি প্ৰত্যেক মানুহে নিজৰ হিচাপ নিকাচ লৈয়ে কৰে, গতিকে এইটো কাৰো ওপৰত কোনেওতো জাপি দিব নোৱাৰে, এইটো নিজেই সিদ্ধান্ত ল'ব। চাওক, ৰাণা গোস্বামী আমাৰ ৰাজ্যৰ এগৰাকী অত্যন্ত প্ৰতিভাৱান ৰাজনীতিবিদ। বিজেপিৰ জয়যাত্ৰাৰ সময়ত যোৰহাট পৌৰসভা হওক, যোৰহাট মিউনিচিপালিটি হওক,
রানা গোস্বামীয়ে নিজের শক্তি রাখি থাকছে। তেওঁ যদি বিজেপি যোগদান করে আমি তো ভাল পাম, কিন্তু আজির মুহূর্তলৈকে তেওঁৰ লগত আমার কোনো কথা বতরা হোৱা নাই। আৰু যদি মোৰ ওচৰত কোনোবাই বিচাৰে যে রানা গোস্বামীক যোগদান করলে আপুনি ভাল পাব নেকি, মই তো ভাল পাম বুলি কম। শব্দ মানে ব্যবহার নকরো। মূল কথাটো এইটাই হল যে যদি রানা গোস্বামী আহে আমি আদরণি জানাম বা আমি ভাল পাম, কিন্তু রাজনীতি প্রত্যেক মানুষে নিজের হিসাব নিকাশ লয়ে করে, গতি এই কারোর উপর কোনেও তো জাপি দিব নোৱাৰে, এই নিজেই সিদ্ধান্ত লব। সব রানা গোস্বামী আমার রাজ্যের এগৰাকী অত্যন্ত প্রতিভাবান রাজনীতিবিদ। বিজেপির জয়যাত্রার সময়ত যোৰহাট পৌরসভা হোক, যোৰহাট মিউনিসিপালিটি হোক, রানা গোস্বামীয়ে নিজের শক্তি রাখি থাকছে। যদি বিজেপির যোগদান করে আমি তো ভাল পাম, কিন্তু আজির মুহূর্তলৈকে তেওঁৰ লগত আমার কোনো কথা বতরা হোৱা নাই। আৰু যদি মোৰ ওচৰত কোনোবাই বিচাৰে যে রানা গোস্বামীক যোগদান করলে আপুনি ভাল পাব নেকি, মই তো ভাল পাম বুলি কম। শব্দ মানে ব্যবহার নকরো। মূল কথাটো এইটাই হল যে যদি রানা গোস্বামী আহে আমি আদরণি জানাম বা আমি ভাল পাম, কিন্তু রাজনীতি প্রত্যেক মানুষে নিজের হিসাব নিকাশ লয়ে করে, গতি এই কারোর উপর কোনেও তো জাপি দিব নোৱাৰে, এই নিজেই সিদ্ধান্ত লব। আর এ আছিল মুখ্যমন্ত্রীর মন্তব্য। কালির দিনটিত মাজুলীত উপস্থিত হয়ে মুখ্যমন্ত্রীগুলি রানা গোস্বামীর প্রসঙ্গত মন্তব্য করেছিল সাংবাদিক। আর মন্তব্য করে মুখ্যমন্ত্রীগুলি এক প্রকার রানা গোস্বামীক বিজেপিত আদরিবর কারণে আমি সাজু আছো বলে মুখ্যমন্ত্রীগুলি মন্তব্য করেছিল। কিন্তু রানা গোস্বামী এগারী অনুভবী রাজনীতিবিদ। রানা গোস্বামীর দরে এগারী অভিজ্ঞ অর্থাৎ গণভিত্তি থাকা নেতায় যদি বিজেপি লেনে বিজেপিয়ে রানা গোস্বামীক আদরি লব বলে মুখ্যমন্ত্রীগুলি মন্তব্য করেছে। আর এই মন্তব্যের পাছতে আমি একটা সময়তে আপনার জানাইছিল যে রানা গোস্বামী কিছু সময় পিছতে দিল্লির রওনা হব বলে। অর্থাৎ এই খবর আছে মঙ্গলবারে এক বিশেষ বিমানের জড়িয়ে ইতিমধ্যে দিল্লি গেছিল রানা গোস্বামী। আর দিল্লিত আজি মুখ্যমন্ত্রীর সঙ্গে এক বিশেষ বৈঠকত মিলিত হব। আসলে মুখ্যমন্ত্রীয় নহয়, জে পি নাড্ডা আর অমিত শাহর সঙ্গে বৈঠকত মিলিত হওয়ার কথা আছিল, কিন্তু অমিত শাহ আর জে পি নাড্ডার সঙ্গে বৈঠকত মিলিত হওয়ার কোনো বর্তমানলৈকে সম্ভাবনা নাই। মুখ্যমন্ত্রীগুলির সঙ্গে এক বৈঠকত মিলিত হয়ে আজিয়ে বিজেপিত যোগদান করার পূর্ণ সম্ভাবনা আছে রানা গোস্বামী। কেন 28 ফেব্রুয়ারীত লাইভ 24 আর এন বি নিউজের ফালের জানা হয়েছিল যে 28 ফেব্রুয়ারীত রানা গোস্বামী বিজেপিত যোগদান করার সম্ভাবনীয়তা প্রকট হয়ে পড়েছে বলে। আর 28 ফেব্রুয়ারীতে আজি দিল্লিত যোগদান করার পূর্ণ সম্ভাবনা এগারী কংগ্রেসের বর্তমানের কার্যকরী সভাপতি রানা গোস্বামী।